গাইজ, কি খবৰ আপোনালোকৰ? খবৰ নিশ্চয় ভাল আৰু মোৰো ভাল। আজি মই এটা ৰেচিপি বনাম বুলি ভাবিছোঁ, সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ। আজি মই বনাব লৈছোঁ তিঁয়হৰ খাৰ। কেনেকুৱাকৈনো বনায় আপোনালোকক দেখাই থাকিম। বলকচোন তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া দেখিছে, তিঁয়হৰ বাকলি গুচাই ল'লোঁ আৰু ধুনীয়াকৈ ধুই ল'লোঁ। তিনিটা লৈ লৈছোঁ, আপোনালোকক যিমান মানুহ দিব পাৰে। আমাৰ আজি চাৰিটাই হ'ব, এনে দুটা বাৰু, এনে আজি চাৰিটা বৌহঁতো আহিব, সেইকাৰণে আজি মই মাছ বনাম বুলি ভাবিলোঁ। আৰু ইফালে মাছ, এয়া দেখিছে মাছবোৰক ভাজি আছোঁ। এয়া দেখিছে মাছৰ মূৰটো ভাজিবলৈ ষ্টাৰ্ট কৰিছোঁ। এয়া মই মাছখিনি ভাজি ল'লোঁ আৰু মূৰটোৱে এতিয়া দি দিছোঁ খাৰৰ কাৰণে। এয়া মাছৰ মূৰটো ভজা হৈ গ'ল আৰু মই ইয়াতে পিঁয়াজ দি দিম একেলগত। এয়া দেখিছে পিঁয়াজখিনি দি দিলোঁ, পিঁয়াজখিনি অকণমান ভাজিম। মাছ ভাজিলে কলা হয়ে আৰু খাই মাছখিনি ভাজিলোঁ ধুনীয়াকৈ। এতিয়া মই তিঁয়হখিনি দি দিম। ইয়াতে তিঁয়হখিনি ধুনীয়াকৈ কাটি ল'লোঁ আৰু ইয়াতে দি দিম। অকণমান সময় ভাজিম। আৰু ইয়াতে নিমখটো দি দিম, নিমখ কমাই দিব কাৰণ সেইখিনি অকণমান হৈ যাব, বেছি নহয়। নিমখটো দি দিলে আৰু কমি যাব, আৰু মাছত নিমখটো দিয়াই আছে। আপোনালোকে এইটো অনুমানত দি দিব নিমখটো। আৰু ইয়াতে মই আজি খাৰ নাই, খাৰ আছে কিন্তু মই জৰা নাই, সেইকাৰণে অকণমান চ'দাই দিছোঁ। চ'দা বেছি নালাগে, অকণমান দি দিব। খাৰ থাকিলে খাৰে দিব, আছে মোৰ কিন্তু জৰা নাই। আৰু এইখিনি অকণমান লৰাই কিনে তাৰপিছত মই এইখিনি ঢাকন মাৰি দি দিম। হালধি নিদিওঁ, হালধি দিলে ৰঙা পৰি যাব, হালধিটো নিদিব। এইখিনি ঢাকন মাৰি দি দিম, ঢাকনখন গুচাই কিনে চাই ল'ম। এয়া দেখিছে পূৰা পানী উঠি গৈছে, দেখিছেনে বাৰু কিমান কমি গৈছে, আৰু কমি যাব। ইয়াতে মই এতিয়া আদা নহৰু 1 চামচ দি দিম, আদা নহৰু জলকীয়া পেষ্ট দি দিম। তাৰপিছত মই ইয়াতে অকণমান জিৰা গুড়ি দি দিম, এয়া দেখিছে 1/2 চামচ জিৰা গুড়ি দি দিছোঁ। এইখিনি ধুনীয়াকৈ মিক্স কৰি দিম। আৰু আপোনালোকে পূৰা সেই মাছৰ মূৰটো পূৰা ভাঙি দিব, তেতিয়া সেই টেষ্টটো উঠিব। এয়া দেখিছে আমাৰ যে খোৱা চ'দা দিয়ে বনালোঁ, কাৰণ খাৰটো জৰা নাই সেইবাবে। হেৰিছে কিমান ধুনীয়া হৈ উঠিছে, পূৰা একেৰে সিজি গৈছে, খাবলৈ বহুত টেষ্টি হয়। সেয়া আদা নেমু দিয়াৰ পিছত এইখিনি হৈয়ে গৈছে ধুনীয়াকৈ। সেয়া আমাৰ খাৰ ৰেডি হৈ গ'ল। মই আপোনালোকক ওলাই কিনে দেখাই দি আছোঁ, আপোনালোকে চাই থাকিব দেই সম্পূৰ্ণকৈ ভিডিঅ'টো। আৰু ভিডিঅ'টো যদি ভাল পায় লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্ট কৰিব কেনেকুৱা পালে মোৰ ভিডিঅ'টো চাই। এয়া খাৰ ৰেডি হৈ গ'ল, মই ওলাই দেখাই দিলোঁ আপোনালোকক। এয়া দেখিছেনে ইমানখিনি কাটিছিলোঁ আৰু এইখিনি হৈ গ'ল। আপোনালোকে এনেকুৱাকৈ বনাই খাই চাব আৰু মোক কমেণ্ট কৰি